হেল্ল' এভৰিওৱান, ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই চেনেল। কি খবৰ সকলোৱে? আশা কৰোঁ সকলোৰে খবৰ ভাল। বহুদিনে হ'ল আচলতে মোৰ কোনো ধৰণৰ ভিডিঅ' বনোৱা হোৱাই নাই, মানে ব্লগ ভিডিঅ'সমূহ বনোৱা হোৱা নাই। চ' আজি নতুনকৈ এটা ব্লগ আৰম্ভ কৰিছোঁ আৰু এটা কথা কমেণ্ট কৰিবচোন, আপোনালোকৰ ফালে ধান খেতি কেনেকুৱা হৈছে বাৰু? আমাৰ এইফালেতো ধান কাটিব হ'লে আৰু পকিলেই, তো আপোনালোকক অকণমান দেখাওচোন আৰু চাই থাকক আপোনালোকে ব্লগটো সম্পূৰ্ণকৈ চাব, আৰু যদি ভাল পায় লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এইয়া চাওকচোন, আমাৰ ঘৰৰ ফালে ধান পূৰা পকি গৈছে আৰু ধান কাটিব হৈছে, আৰু আপোনালোকৰ ফালে হৈছেনে কমেণ্ট এটা কৰিবচোন। আৰু চাওকচোন চাৰিওফালে, মানে দূৰৈৰ দূৰৈৰ পৰা পূৰা সোণালী ৰঙৰ পথাৰখন দেখিয়ে ভাল লাগিছে নহয় জানো? আৰু এইয়া চাওকচোন আমাৰ ছাগলী ইমান বেছি দুষ্ট, কেনেকৈ পাত খাইছে দেখিছেনে? বহুত দিনৰ পৰা ভাবি আছিলোঁ বস্তু এটা বনাওঁ, যিটো বস্তু ঠাণ্ডা দিনত মানে প্ৰচুৰ পৰিমাণে ব্যৱহাৰ হয়, স্কিনতেই হওক লাগিলে চুলিতেই হওক। বস্তুটো হৈছে নাৰিকল তেল। ঘৰতেই নাৰিকলো আছে, দেউতাই ইতিমধ্যে নাৰিকল পাৰি কৰি গুচাই কৰি দিলেই, কিন্তু মোৰহে বনোৱা হোৱা নাছিলে, সেয়েহে ভাবিছোঁ আজি নাৰিকল তেলটো ঘৰতেই বনাওঁ। আৰু কেমিকেল ফ্ৰী নাৰিকল তেল এটা যে আমি চুলিতে ব্যৱহাৰ কৰিব পাৰোঁ নাইবা স্কিনতে, সেইটোতো খুবেই ভাল কথা নহয় জানো? চ' নাৰিকল তেলখিনি বনাওঁ বুলি ভাবিছোঁ, আশা কৰোঁ আপোনালোকেও ভাল পাব। খুব সহজতে বনাম আৰু এদিন বা দুদিনতে নাৰিকল তেলখিনি তৈয়াৰ হৈ যাব, তেনেহ'লে পলম নকৰিব, লওকচোন চাই লওক কেনেকৈ বনাইছোঁ। এইয়া মই নাৰিকল লৈ ল'লোঁ আৰু ইয়াৰে মই দুটা নাৰিকল দি পেলাই নাৰিকল তেল বনাম। এইয়া চাওক, নাৰিকলখিনি সৰু সৰু টুকুৰা কৰি পেলাই কাটি ল'লোঁ, মই আপোনালোকক বেক কেমেৰাত দেখাইছোঁ ৰ'ব। এইয়া চাওক, নাৰিকলখিনি একদম সৰু সৰুকৈ মই কাটি লৈছোঁ আৰু এইখিনি মই মিক্সিত পিচিম, আৰু কাটি লৈ পেলাই মই ধুনীয়াকৈ ধুইও লৈছোঁ যাতে কোনো ধৰণৰ লেতেৰা থাকিব নোৱাৰে। আৰু দেখিছেনে, এই কলা অংশখিনি মই আঁতৰাই দিয়া নাই, এনেকৈ পিচি দিম, নহ'লে আঁতৰাই থাকিলে মানে বহুত কষ্ট হয়, সেয়েহে এতিয়া মই এইখিনি মিক্সিত ভালদৰে পিচি লওঁ। এইয়া দেখিছেনে, মই মিক্সিৰ জাৰত নাৰিকলখিনি ভৰাই ল'লোঁ। এতিয়া মই এই নাৰিকলখিনিৰ লগত প্ৰায় 3 গিলাচমান পানী এড কৰিছোঁ আৰু এয়া ভালদৰে মই পিচি ল'লোঁ। তাৰপিছতে কি কৰিম, এটা ডাঙৰ পাত্ৰ ল'ম, তাৰ ওপৰতে এখন চাফা কটনৰ কাপোৰ লৈছোঁ। এই যে কলা কলা অংশখিনি দেখিছে, সেইখিনি লেতেৰা নহয় দেই, কিবা দাগ এটাহে লাগিলে কাপোৰখনত। আৰু যিখিনি মই নাৰিকলৰ পেষ্ট বনাই লৈছিলোঁ, সেইখিনি এই কাপোৰখনত লৈ ভালদৰে কাপোৰখনৰ সহায়ত নাৰিকলৰ গাখীৰখিনি মই এক্সট্ৰা কৰি দিছোঁ। দেখিছেনে, এয়া আমাৰ নাৰিকলৰ গাখীৰখিনি ওলাই পৰিলে। এনেকৈ মই প্ৰায় 3 বাৰ নাৰিকলৰ যিখিনি গুড়া আকৌ মই মিক্সিৰ জাৰত দিম, তাৰপিছত পুনৰ প্ৰায় 2-3 গিলাচ পানী দি পেলাই এনেকৈ দেখিছেনে নাৰিকলৰ গাখীৰখিনি আঁতৰাই ল'ম। এয়া হৈছে 3 নম্বৰ বাৰ। পুনৰ মই মিক্সিৰ জাৰত নাৰিকলৰ গুড়াখিনি লৈছোঁ, মানে নাৰিকলৰ যিখিনি পেষ্ট সেইখিনি মই লৈ লৈছোঁ, তাৰপিছতে মই পানী দি পেলাই পুনৰ পিচি পেলাই এয়া নাৰিকলৰ যিখিনি গাখীৰ সেইখিনি মই আঁতৰাই লৈছোঁ। এইয়া চাওক, নাৰিকলৰ গাখীৰখিনি ওলোৱা হৈ গ'ল, নাৰিকলৰ গাখীৰ বুলি কয় নহয় জানো? চ' এতিয়া এইখিনি মই ফ্ৰিজত ৰাখিম 1 বা 2 ৰাতিৰ কাৰণে। 1 ৰাতিৰ কাৰণে ৰাখিব পাৰোঁ, মানে 1 ৰাতি ফ্ৰিজত যদি ৰাখি থোৱা যায় তেতিয়াহ'লে ইয়াৰ ওপৰত এটা ডাঠ চামনি বহিব, সেইটোৰ পৰা আমি নাৰিকল তেল বনাব পাৰিম। তো ফ্ৰিজত এতিয়া ৰাখি লওঁ। এইয়া এনেকৈয়ে ফ্ৰিজত ৰাখি দিলোঁ। নাৰিকলৰ গাখীৰখিনি, মানে নাৰিকলৰ যিখিনি ৰস সেইখিনি উলিয়াই দিয়াৰ পিছত এইখিনিতো এতিয়া এনেই থাকি যাব নহয় জানো? এইখিনি এনেই পেলাই নিদিওঁ, ৰ'দত শুকুৱাই পেলাই ইয়াৰ গুড়িখিনি ৰাখি থ'ম। যদিও ইয়াৰ পৰা নাৰিকলৰ যিখিনি তেলেতীয়া ভাৱ বা যিখিনি গাখীৰ সেইখিনি উলিয়াই দিয়া হ'ল, যদিও ইয়াত অলপ হ'লেও মানে নাৰিকলৰ সেই গুণটো আছে, সেয়েহে এইখিনি ৰ'দত শুকুৱাম। এতিয়া শুকুৱাই পেলাই পিঠা চিঠাত মানে দি এইবিলাক খাবলৈ ভাল হ'ব নহয় জানো? সেয়েহে এইখিনি এতিয়া ৰ'দত ৰাখি দিলোঁ। কাতিমহীয়া দিনবোৰ যে কেনেকৈ পাৰ হয় একদম ক'ব নোৱাৰি, ইমান পটক পটককৈ সময়বোৰ গুচি যায় নহয়। এতিয়া 1:30 বাজি গ'ল, মায়ে ভাত উলিয়াইছে, ভাত খাই লওঁ। আজি ভাতৰ লগত আছে কচু। কাৰ কাৰ কচু ফেভৰেট হয় কমেণ্ট কৰিবচোন। মোৰ বাৰু পাতত দিয়া কচুটোৱে বেছি ফেভৰেট হয়, তথাপিতো এয়া ভাজি ঔটেঙা কচু মায়ে এইপিনে কৈ থৈ গৈছে, এয়া ভাজি মই লৈ গৈছোঁ। ভাত নিলোঁ ইতিমধ্যে, তেতিয়া ভাতটো মই খাই লওঁ। গুড ইভিনিং এভৰিওৱান, আপোনালোকে সন্ধিয়াৰ সময়ত কি কি কৰি থাকে কমেণ্ট এটা কৰি জনাবচোন দেই। মই সেই যে দুপৰীয়া ভাত খোৱাৰ পিছৰ পৰা আৰু ভিডিঅ' কৰা হোৱাই নাই নহয়, তাৰপিছত ভাত চাত খাই কৰি মানে অলপমান শুলোঁ। শুই কৰি ওচৰৰ ছোৱালীজনী মই ক্লাছ লওঁ, সৰু সৰু ছোৱালী বাৰু, সিহঁতৰ ঘৰলৈ গৈ ক্লাছ লৈ আহিলোঁ। তাৰপিছতে এতিয়াহে মোবাইলটো হাতত তুলি লৈছোঁ আৰু দেখিছেনে গোটেই লিপষ্টিক চিপষ্টিক লগাই আছোঁ। আপোনালোকে চাগে ভাবিছে আনকালি চিম্পুলকৈ থাকোঁ, আজি কি হ'ল লিপষ্টিক চিপষ্টিক লগাইছোঁ যে? ইনষ্টাগ্ৰামৰ কাৰণে দুটামান ৰিলচ বনাইছোঁ। যদিহে আপোনালোকে মোৰ ৰিলচখিনি চোৱা নাই, তাৰমানে আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই। যদি ফ'ল' কৰা নাই, ফ'ল' কৰি ল'বচোন, আইডিটো ইয়াতে মই লগাই দিম, ঠিক আছে?
এতিয়া ভাবিছো বহুতে মোক সুধি আছিলে বাৰু দেই ঠাণ্ডা দিনত উঠখনৰ যত্ন কেনেদৰে ল'ব লাগে সুধি আছিলে, তাকে বোলো আপোনালোকক অকণমান দেখাওঁচোন, মাত্ৰ দুটা ষ্টেপ দেখাওঁ। এই দুটা ষ্টেপে আপোনালোকৰ উঠখন ময়শ্চাৰাইজ কৰি ৰাখিব, লগতে আপোনালোকৰ উঠখন পিংক পিংক কৰি তোলাত সহায় কৰিব। তেনেহ'লে কিনো ৰেমেডি সেইটো চাই ল'ব লওক। প্ৰথমে মই বনাম এটা লিপ স্কাৰ্ব, তাৰ কাৰণে এক চামুচ চেনি লৈছোঁ আৰু আধা চামুচৰ পৰিমাণে মৌজোল লৈছোঁ আৰু গোটেইখিনি ভালদৰে মিহলিকৈ এতিয়া লিপ স্কাৰ্বটো ৰেডি হৈ পৰিল। এতিয়া মই ওঠৰ লিপষ্টিকখিনি আঁতৰাই ল'ম, তাৰ কাৰণে অকণমান কপাহ লৈছোঁ আৰু ৰ'জ ৱাটাৰ লৈছোঁ, বুজিলে? আমাৰ ঘৰত মানে ৰাতি ৰাতি পুৰা চিৰিয়েল চায় মা দেউতাহঁতে, চ' আপোনালোকে চিৰিয়েলৰ শব্দ শুনিব পাৰে চাগে, বেকগ্ৰাউণ্ডত মানে নইজ হৈ থাকিব, সেয়েহে বেয়া নাপাব যিহেতুকে মই ৰাতি ভিডিঅ'টো বনাইছোঁ। আৰু দেখিছেনে এয়া মই ওঠখন স্কাৰ্ব কৰিছোঁ। ঠাণ্ডা ছিজন অহাৰ লগে লগে আমাৰ চুলি বা স্কিনখন যেনেকৈ শুকান হৈ পৰে, ঠিক তেনেদৰে আমাৰ ওঠখনো শুকান হৈ পৰে। সেয়েহে ঠাণ্ডা ছিজনত আমি লিপছখনৰ অকণমান এক্সট্ৰা কেয়াৰ কৰিব লাগে, যিহেতুকে আমাৰ ওঠখন ফাটে আৰু যিসকলৰ ধৰি লওক এই ওঠখন কামুৰি থকা অভ্যাস আছে যে তেওঁলোকৰ ওঠখনৰ পৰা কেতিয়াবা কামুৰি কামুৰি তেজ ওলাই যোৱাৰ সম্ভাৱনা থাকে আৰু ওঠখন ডিহাইড্ৰেশ্যন হয়, এনেকুৱা সময়ত আপোনালোকে অলপমান চেনি মিহি কৰি লৈ পেলাই যদি তাত এক চামুচমান মৌজোল দি ওঠখন স্কাৰ্ব কৰে, কেৱল ওঠখনেই নহয় এই যিটো স্কাৰ্ব আজি মই বনাইছোঁ আপোনালোকে ঠাণ্ডা ছিজনত স্কিনখনতো ব্যৱহাৰ কৰিব পাৰিব, অৰ্থাৎ মুখখনতো ব্যৱহাৰ কৰিব পাৰিব। আৰু এনেকৈ যদিহে আপোনালোকে লিপ স্কাৰ্ব কৰে বা স্কিনখন স্কাৰ্ব কৰে তেতিয়াহ'লে আপোনালোকৰ যিখিনি ওঠৰ ডেড স্কিন চেল আছে সেইখিনিতো আঁতৰি যাবই, লগে লগে আপোনালোকৰ ওঠখন ময়শ্চাৰাইজো হৈ পৰিব। এয়া স্কাৰ্ব কৰা মোৰ হৈ গ'ল আৰু আধা চেনি আৰু মৌজোল মোৰ মুখতো সোমাই গৈছেগৈ, সেয়েহে মই এতিয়া ওঠখন ধুই আহোঁ, তাৰপিছতে দ্বিতীয় ষ্টেপটো দেখাই আছোঁ, ঠিক আছে? মই ভাবিছোঁ আজি এটা লিপ টিন্ট বনাওঁ, তাৰ কাৰণে মই চাওক বিটৰুট পাউডাৰ লৈছোঁ, অৰ্থাৎ বিটৰ গুড়ি লৈছোঁ আৰু এটা পিল অফ মাস্ক লৈছোঁ। এয়া দেখিছেনে মই আধা চামুচতকৈও তেনেই কম বিটৰ গুড়ি লৈ লৈছোঁ, বিটৰ ৰস হ'লেতো বেছিয়ে ভাল হয়, আৰু ইয়াতে মই পিল অফ মাস্ক অলপমান দি দিছোঁ আৰু গোটেইখিনি মিক্স কৰি আজি মই লিপ টিন্ট হিচাপে এই মাস্কটো ব্যৱহাৰ কৰিম। আপোনালোকে ইচ্ছা কৰিলে লিপ স্কাৰ্ব কৰাৰ পিছত কেৱল ভেচলিন লগালেও হৈ যাব, মই ওঠখন এটা পিংকেষ্ট কালাৰ আহিবৰ কাৰণে এই লিপ টিনটো ব্যৱহাৰ কৰিম আৰু দেখাই আছোঁ আপোনালোকক। এই লিপ পিল অফ মাস্ক নাইবা লিপ টিনটো মই অলপমান ডাঠকৈ এডাল ব্ৰাছৰ সহায়ত ওঠত লগাই লৈছোঁ, অলপ ডাঠকৈ লগাম তেতিয়াহে পিল কৰিবলৈ অৰ্থাৎ আঁতৰাই দিবলৈ সুবিধা হ'ব, আৰু লগোৱাৰ পিছত এইখিনি মই প্ৰায় 10 মিনিটমান শুকাবলৈ ৰাখিম। আৰু এয়া চাওক প্ৰায় 12 মিনিটমান শুকাবলৈ ৰখাৰ পিছত এই লিপ পিল অফ মাস্কটো শুকাই গৈছে, দেখিছেনে হাতত লাগি অহা নাই। এতিয়া মই ধুনীয়াকৈ আঁতৰাই দিম আৰু আঁতৰাই দিয়াৰ পিছত দেখিছেনে অলপমান পিংকেষ্ট কালাৰ এটা আহিছে, বহুত বেছি নহয় যিহেতুকে আজি প্ৰথম ব্যৱহাৰ কৰিছোঁ, আৰু যদিহে বিটৰ ৰস ডাইৰেক্ট দিব পৰা যায় তেতিয়াহ'লে বেছি ভাল হয়। আৰু এইখিনি আঁতৰাই পেলাই মই মুখখন ধুই আহোঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ বাৰু। দেখিছেনে মই ধুনীয়াকৈ মুখ ধুইও আহি গ'লোঁ আৰু আপোনালোকে ধৰিব পাৰিছেনে নাজানো কিন্তু মোৰ ওঠখন অলপমান পিংকেষ্ট কালাৰ এটা আহিছে, চাওকচোন আপোনালোকে ধৰিব পাৰিছেনে? বহুত বেছি নহয় যিহেতুকে মই এবাৰহে ব্যৱহাৰ কৰিছোঁ আৰু নেচাৰেল হয় যিহেতুকে, সেয়েহে অকণমান পিংকেষ্ট কালাৰ এটা আহিছে বাৰু, আপোনালোকে ধৰিব পাৰিছেনে নাজানো। এতিয়া মই ওঠখন একেবাৰে লাষ্টত ময়শ্চাৰাইজ কৰি ৰাখিবৰ কাৰণে ফেচিল লগাই দিম। এয়া এতিয়া চাগে ধৰিব পাৰিছে ন ভেচলিনটো লগাই দিয়াত, আৰু মই যিটো যে লিপ স্কাৰ্ব বনাইছিলোঁ সেই স্কাৰ্বটোৱে মই মানে চেনি আৰু মৌজুল দি মুখখনো মই স্কাৰ্ব কৰি আহিলোঁ আৰু ফেচ ৱাছ দি ধুই আহিলোঁ। এতিয়া মই এয়া ক্ৰীম লগাই দিম। কেতিয়াবা কেতিয়াবা মই ক্ৰীম লগোৱাৰ সময়তে মুখখন অকণমান মাছাজ কৰি দিওঁ, সদায় নহয় বাৰু, কেতিয়াবা কেতিয়াবা অকণমান মাছাজ কৰি দিওঁ, ধৰি লওক চকুৰ ওচৰত অকণমান এনেকৈ, তেতিয়া আমাৰ যিখিনি ডাৰ্ক চাৰ্কল আছে সেইখিনিও দূৰ হয়, পাফি আইজটোও দূৰ হয়, আৰু বয়সৰ চাপ নপৰিবৰ কাৰণে বা গালখন ওলমি নাযাবৰ কাৰণে দেখিছেনে এনেকৈ অকণমান মাছাজ কৰি দিওঁ। তেতিয়াহ'লে মই ভাত খাওঁগৈ আৰু আপোনালোকক একেবাৰে লগ পাই আছোঁ কাইলৈ ৰাতিপুৱা,
কাইলৈ ৰাতিপুৱা মই নাৰিকল তেলখিনি বনাম তো আপোনালোকক দেখাব লাগিব নহয় ভিডিওটো আৰম্ভণিতে মই নাৰিকল তেল বনোৱাৰ কথা কৈছিলোঁ নহয় সো কাইলৈ নাৰিকল তেলখিনি বনাম আপোনালোকক দেখাই থাকিম সেয়েহে ভিডিওটো চাই থাকিব হেল্ল' এভৰিৱান আজি হৈছে নেক্সট ডে কালি আপোনালোকক দেখাইছিলোঁ নহয় নাৰিকলখিনি পিচি নাৰিকলৰ গাখীৰখিনি ধুনীয়াকৈ উলিয়াই পেলাই ফ্ৰিজত যে ৰাখি থৈছিলোঁ আজি সেইখিনি নাৰিকল তেল বনাম তেনেহ'লে বলকচোন কেনেকৈ মই নাৰিকল তেল বনাইছোঁ আপোনালোকেও চাওক নাৰিকলৰ গাখীৰখিনি ফ্ৰিজত ৰাখি থোৱাত আপোনালোকে হয়তো দেখা পাইছে ওপৰত এটা ডাঠ চামনি বহিছে সেই চামনিখিনি মই অন্য এটা পাত্ৰত উলিয়াই ল'ম আৰু সেইখিনিৰ পৰাই মই নাৰিকলৰ তেল বনাম নাৰিকলৰ তেলখিনি আজি মই তৈয়াৰ কৰি উলিয়াম জুইত আৰু দেখিছেনে জুইৰ ওপৰত এখন মই কেৰাহী ৰাখিছোঁ আৰু নাৰিকলৰ ডাঠ চামনিটো মই যে এটা পাত্ৰত লৈ আহিছিলোঁ সেইখিনি মই কেৰাহীত দি দিছোঁ এতিয়া এইখিনি ভালদৰে মই লৰাই থাকিম আৰু 5 মিনিটমান ভালদৰে লৰাই লোৱাৰ পিছত আপোনালোকে দেখা পাইছে নাৰিকলৰ এই গাখীৰখিনি ভালদৰে উতলিবলৈ আৰম্ভ কৰিছে আৰু আমি যেনেদৰে ঘিউ বনাওঁ সেই ঘিউ বনোৱাৰ দৰে প্ৰচেছটো একেই মানে নাৰিকল তেল বনোৱা প্ৰচেছটো একেই হয় তো আপোনালোকক মই প্ৰায় 10 মিনিটমান সময় এইখিনি ভালদৰে লৰাই লোৱাৰ পিছত লগ পাই আছোঁ বিৰাট জমনি জানেনে কালি নাৰিকল তেল বনাম বুলি সেয়া প্ৰিপেৰেশ্যন কৰি ল'লোঁ আৰু কালি ৰাতিতে গেছটো মানে নাইকিয়া হৈ থাকিলে আমাৰ ডাবল চিলিণ্ডাৰ আছে যদিও মানে কি হ'ল বুক কৰিবলৈ পাহৰি থাকিলে চ' সেইকাৰণে এতিয়া গেছ নাই উপায়টো নাই যে নাৰিকল তেলখিনিটো বনাম বুলি ভাবিলোঁ আৰু মানে কিবা এটা বনাম বুলি ভাবি থাকিলে নবনালে মনটো বিৰাট বেয়া লাগে কেলৈ জানো মই মানে কামটো কেতিয়া কমপ্লিট কৰোঁ কেতিয়া কমপ্লিট কৰোঁ লাগি থাকে সেয়েহে বোলো এই একথাই কথা নহয় জুইতে বনাই দিবা আৰু এনেও নাৰিকল তেলবিলাক মানে সময় লাগে ন গেছত বনালেতো গেছ বহুতেই যায় যদিহে জুই মানে সুবিধাটো থাকে তেতিয়াহ'লে জুইত বনাব পৰা যায় সেয়েহে এয়া এতিয়া জুইত বনাই আছোঁ আপোনালোককো দেখাই আছোঁ চাই থাকক 15 মিনিটমান সময় নাৰিকলৰ পেষ্টখিনি ভাজি থকাৰ পিছত দেখিছে অলপ অলপকৈ নাৰিকলৰ তেলখিনি এৰিবলৈ আৰম্ভ কৰিছে আৰু ওপৰত ছানাৰ দৰে হৈ পৰিছে এতিয়া মই পুনৰ এইখিনি আৰু অলপমান সময় কণ্টিনিউৱাছলি লৰাই থাকিম আৰু এয়া দেখিছেনে কণ্টিনিউৱাছলি লৰাই থকাৰ পিছত আমাৰ নাৰিকলৰ তেলখিনি ৰেডি হৈছে আৰু আৰু কণ্টিনিউৱাছলি এইকাৰণে লৰাই থাকিব লাগে যাতে কেৰাহীৰ তলত ডাঠকৈ মানে এটা তৰপ লাগি নধৰে মানে চানাখিনি যাতে লাগি নধৰে সেয়েহে আমি লৰাই থাকিব লাগে আৰু প্ৰায় 5 মিনিটমান সময় ভাজি থকাৰ পিছত দেখিছে আপোনালোকে যিটো চানাৰ কালাৰ সেইটো ব্ৰাউন কালাৰ হৈ পৰিছে আৰু তেলখিনিও ৰেডি হৈ পৰিছে আৰু ইয়াতকৈ বেছি আৰু মই জুইৰ ওপৰত এইখিনি ভাজি নাৰাখোঁ এতিয়া মই চেকনিৰ সহায়ত এটা পাত্ৰত ট্ৰান্সফাৰ কৰি লৈছোঁ আৰু এইখিনি মই এতিয়া ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম মাত্ৰ এদিনতে আৰু 1 টকা খৰচ নোহোৱাকৈ দেখিলেনে ঘৰতেই নাৰিকল তেল মই প্ৰস্তুত কৰি ল'লোঁ আৰু আপোনালোকক অকণমান লগাই দেখাইছোঁ চাওকচোন কিমান ধুনীয়া হৈছে আৰু তেলখিনি ঠাণ্ডা হৈ যোৱাত মই এটা চাফা পাত্ৰত ট্ৰান্সফাৰ কৰি ল'লোঁ আৰু এইখিনি মই বহুত দিনৰ কাৰণে ষ্ট'ৰ কৰি ৰাখিব পাৰিম ফাইনেলি দেখিছেনে একদম পিয়'ৰ ঘৰতে বনোৱা নাৰিকল তেল আমাৰ ৰেডি হৈ গ'ল যিহেতুকে একদম পিয়'ৰ হয় আমি স্কিনত চুলিত ব্যৱহাৰ কৰিব পাৰিম আৰু ইয়াৰ উপকাৰিতাটো দুগুণ হ'ব নহয় জানো কিন্তু 2টা নাৰিকলৰ তেল মাত্ৰ ইমানকণহে ওলাইছে বহুত বেছি নাৰিকলটো ডাঙৰ ডাঙৰ নাছিলে যদিও তেল অলপমান সৰহকৈ ওলাব বুলি ভাবিছিলোঁ তথাপিতো কমকৈ ওলাইছে যদিও উপকাৰিতাটো যিহেতুকে পাম সেয়েহে ভাল লাগিছে আৰু ঘৰতে বনাইছোঁ যিহেতুকে মজা লাগিছে এতিয়া আৰু ব্যৱহাৰ কৰাতহে কথা বন্ধু বান্ধৱীসকল দেখিছেনে মই অলপমান নাৰিকল তেল উঠতো লগাই আহিছোঁ ঘৰতে বনোৱা পিয়'ৰ নাৰিকল তেল খুবেই মানে ভাল নহয় জানো কেমিকেল নিদিয়া নাৰিকল তেল আৰু আপোনালোকৰ ঘৰত যদি নাৰিকলটো থাকে তেতিয়াহ'লে 1 টকা খৰচ নকৰাকৈ আপোনালোকে বনাব পাৰিব আপোনালোকেও কম সময়তে এনেকৈ নাৰিকল বনাই ঠাণ্ডা দিনত ব্যৱহাৰ কৰক আৰু যদিহে বনাই মোক কমেণ্ট এটা কৰি জনাব আৰু কালি যে মই আপোনালোকৰ লগত ঠাণ্ডা দিনৰ উঠৰ যত্নটো দেখাইছিলোঁ সেইটো কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়াহ'লে মই পুনৰ আপোনালোকৰ লগত আন এটা ভিডিঅ'ৰ সৈতে অতি সোনকালে লগ হ'ম তেতিয়ালৈ বহুত বহুত ধন্যবাদ